সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকনলজি ৰিলেটেড ভিডিঅ' চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱ, স্বাগতম জনাইছো মই জানে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক নতুন মানে আজি আনবক্সিঙৰে আন এটা আনবক্সিং কৰিম মানে আজি এটা আৰু নতুন প্ৰডাক্ট আহিছে মোৰ মোবাইলটোৰে। এই মোবাইলটোৰে ছেকেণ্ড পাৰ্ট বুলি ক'ব পাৰি। আৰু আপোনালোকক এই বিষয়ে মই জনাম যে আপোনালোকক যদি লাগে, আপোনালোকে যদি বিচাৰে আপোনালোকক যে ওৱান প্লাছৰ সম্পূৰ্ণ বিৱৰণ যে কি কি আছে, তাত প্ৰচেচাৰ কি আছে, তাত আপোনালোকে কি কি সুবিধা লাভ কৰিব, এইটো মোবাইল লাভ ল'লে আপোনালোকে কি কি লাভ কৰিব, সেই বিষয়ে যদি আপোনালোকক লাগে ভিডিঅ' তেন্তে আপোনালোকে কমেণ্ট কৰক। আপোনালোকে কমেণ্ট কৰিলে নেক্সট আপোনালোকক সেই পাৰ্টৰ ওপৰত মই ভিডিঅ' বনাম। চ' ফ্ৰেণ্ডছ, আপোনালোকে মোক ইনষ্টাগ্ৰামত যদি এতিয়ালৈকে ফ'ল' কৰা নাই ইনষ্টাগ্ৰামত ফ'ল' কৰিব দেই। ইনষ্টাগ্ৰামত ফ'ল' নকৰিলে নহ'ব, ইনষ্টাগ্ৰামত মোৰ জনটেক অফিচিয়েল আপোনালোকে চাৰ্চ কৰি দিব। তাত চাৰ্চ কৰি দিলে আপোনালোকে মোক ইনষ্টাগ্ৰামত পাই যাব, মই আছোঁ তাত। আপোনালোকক যিকোনো হেল্প, এনি হেল্প, আপোনালোকক ভিডিঅ'বোৰ বহুতে মোৰ চাই আছে আৰু মোৰ ছাবস্ক্ৰাইবাৰক ধন্যবাদ যে সিহঁতে মোৰ ভিডিঅ'বোৰ চাই, সিহঁতে মোৰ ভিডিঅ'বোৰ কমেণ্ট কৰে বা কিবা তেওঁলোকক জনাব লাগিলে জনাওক। আপোনালোকে যদি মোৰ ছাবস্ক্ৰাইবাৰ অলৰেডি হয়, যদি অলৰেডি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেন্তে আপোনালোকক অশেষ ধন্যবাদ। আজিৰ ভিডিঅ'টো অলপ পলম নকৰি আৰম্ভ কৰোঁ। আজি ফ্ৰেণ্ডছ, আজি এইটো ওৱান প্লাছৰ এইটো মোবাইলটোৰ আজি এইটো মোবাইলৰে আজি মই এই কৰিম যে আপোনালোকক দেখুৱাম যে ইয়াত এটা কভাৰ আছে। মই নতুনকৈ কভাৰটো আনিলোঁ, ইয়াত কেনেকুৱা লাগিব আপোনালোকে ক'ব। আৰু ইয়াত কভাৰটো মোৰ ভাল লাগিছে। আৰু যদি আপোনালোকে ল'ব বিচাৰে, আপোনালোকে যদি এইটো মোবাইল ল'ব বিচাৰে ওৱান প্লাছৰ মোবাইল যিকোনো, আৰু ওৱান প্লাছৰ সম্পূৰ্ণ যদি ৰিভিউ লাগে আপোনালোকক, তেনেহ'লে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু ইনষ্টাগ্ৰামতো জনাব পাৰে আপোনালোকক মোক ক'লোৱেই। তাৰপিছত আজি মই কি আনিলোঁ, আজি মই এটা বেলেগ বস্তু আনবক্সিং কৰিম বুলি ভাবিলোঁ আৰু আপোনালোকৰ সন্মুখত এইটো আনবক্সিং কৰিম। চ' ফ্ৰেণ্ডছ, পলম নকৰি আজি ভিডিঅ'টো মই আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আজি মই আনবক্সিং কৰিম এমাজনৰ পৰা এইটো সৰু বস্তু আনিছোঁ, মানে কভাৰ আনি পেলাই আপোনালোকৰ ওচৰত আজি আনবক্সিং কৰিম। এইটো কভাৰত এইটো আহিছে, এইটো আপোনালোকে এক্সট্ৰা কৰি ল'ব পাৰে। এইটোৰ দাম 1000 হয়, বেছি নহয় চাবলৈ, বেছি 1000 এইটো এক্সট্ৰা কৰি। তাৰমানে যিহেতু আপোনালোকে জানেই যে অলপ কষ্টলি মোবাইল ল'লে অলপ বস্তুবোৰো কষ্টলি হৈ যায় আৰু, এইবোৰ মোবাইলটো অলপ ইয়াতে থ'লোঁ, এইবোৰ বস্তু অলপ চাইডকে থৈ দিওঁ। তাৰপিছত এইখিনি বস্তু ইয়াতে থাকক। তাৰপিছত আপোনালোকে এইখিনি বস্তু এইটো এইবাৰ আপোনালোকক মই দেখাই আছোঁ ৰিয়েল কেনেকুৱা আপোনালোকৰ হ'ব, লৈ পেলাই আপোনালোকে কেনেকুৱা পাব। চ' ফ্ৰেণ্ডছ, আপোনালোকক এইটো ইয়াত লিখা আছে যে ওপেন ফৰ ফ্ৰম হিয়াৰ, ইয়াৰ পৰা অ'পেন কৰিব লাগিব এনেকৈ। তাৰপিছত ইয়াত এনেকৈ লিখা থাকে, এইটো মই গিফ্ট কাৰ্টৰ পৰা কিনিছোঁ। আপোনালোকে ফ্লিপকাৰ্ট শুনিছে, কিবা কাৰ্ট শুনিছে, ঠিক তেনেকৈ আপোনালোকৰ গিফ্ট কাৰ্টো আছে, ঠিক তেনেকৈ আপোনালোকৰ ৱেবছাইট আছে গিফ্ট কাৰ্ট। আৰু আপোনালোকে যদি ল'ব বিচাৰে তেন্তে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব, আপোনালোকক মই চাজেষ্ট কৰিম যে কোনটো হ'ব কোনটো বেয়া হ'ব। এইটো আপোনালোকে দেখিব পাইছে, এইটো মোৰ ওৱান প্লাছৰ মোবাইলটোৰ এইটো মোৰ কভাৰ হয়। আৰু এতিয়া আপোনালোকৰ সন্মুখতে মই লগাম বাৰু কেনেকুৱা হয় আপোনালোকে চাই থাকক। আৰু মোক ক'ব দেই, এইখন পঞ্চ থাকে, এইখন এৰুৱাব লাগিব। তাৰপিছত আপোনালোকৰ কভাৰটো এইখন এখন কাগজ থাকে, এইখন এখন কাগজ আপোনালোকে চাওক, এইখন কাগজ থাকে। তাৰপিছত ইয়াৰ ভিতৰত যাব মোৰ মোবাইলটো। তাৰ আগতে ফ্ৰেণ্ডছ, মোবাইলটো ইয়াৰ ভিতৰত যোৱাৰ আগতে এটা কাম আছে, এইখিনি ইয়াত কি লিখি দিয়া আছে চাওক। আপোনালোকে এখন পেপাৰ আছে লুগা, এই পেপাৰখন উলিয়াব লাগিব, তেতিয়াহে ভাল হ'ব, বুজি পাইছে ফ্ৰেণ্ডছ? এই পেপাৰখন উলিয়াব লাগিব। আপোনালোকৰ সন্মুখত মই উলিয়াই আছোঁ এতিয়া, ৰিমুভ এনেকৈ, ঠিক এনেকৈ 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 উলিয়াই আনিলে ঠিক মজা কেনেকুৱা লাগিছে ক'ব। এইটো উলিয়াই দিলোঁ, এতিয়া উলিয়াই দিলোঁ, এতিয়া ধুনীয়া হ'ল ন, এতিয়া গ্লাছ যেন হ'ল পূৰা। মোক দেখাবাই নে নাপায়, মানে মোৰ মোবাইলটো পূৰা লুকটো বাহিৰত দেখা পাব, কিন্তু উইথ প্ৰটেকশ্যন দেই, উইথ প্ৰটেকশ্যন। আপোনালোকে ভাবিব যে আপোনালোকে বজাৰৰ পৰা 100 টকাটো এটা কভাৰ পায়, 100 টকাৰ কভাৰটো কিয় নল'লে, বা মই 1000 টকাৰ কভাৰটো কিয় ল'লোঁ? আৰু আপোনালোকে এটা বস্তু চাব পাৰে, মোক চাওক দেখা পাইছেনে নাই ইয়াৰ পৰা ভিতৰতে, আপোনালোকক মই দেখা পাই আছোঁ পূৰা। এইখন গ্লাছ হয় ট'টেলি, এইখন এখন গ্লাছ হয়, ইয়াত গ্লাছৰ ভিতৰত মোৰ মোবাইলটো থাকিব আৰু উইথ প্ৰটেকশ্যন থাকিব, মানে যে মোৰ প্ৰটেকশ্যন নোলোৱাকৈ যে ৰাখিম তেনেকুৱা নহয়। আৰু এইটো প্ৰটেকশ্যনৰ কাৰণে এইটো গ্ৰিপ আছে চাওক আপোনালোকে, ইয়াত যদি মোৰ কণা দি পৰিও যায় তথাপিও মোৰ কণা মানে এইবোৰ কাৰ্ডবোৰ স্ক্ৰেচ হোৱাৰ চান্সে নাই, কোনো চান্স নাই, চাব পাৰে, চাইছে ফ্ৰেণ্ডছ? ইয়াত আৰু যদি মোবাইলটো হিট হোৱাৰ কথা ভাবিছে তেন্তে আপোনালোকে চাব পাৰে, মই গ্লাছৰ কথা ক'লোঁ যেতিয়া, ইয়াত এটা ফুটা আছে চাওক, এইটো ফুটা আছে,
এটা ফুটারে কেতিয়াও একো নহয় মোবাইলটো সব প্রোটেকশনত থাকিব মই চাই মেলি ভালকৈ আনিছো তারপর উপরে দি এটা ফুটা আছে এটো সেন্সর হয় তারপর ইয়াত এনেকে ভিতরত মই ধুনিয়াকে সুমাই দিব লাগিব এনেকে সুমাই দিয়ার পিছত রব দেই মই ইয়াত এনেকে সুমাই দিলো সুমাই দিয়ার পিছত তারপর এটো এনেকে মারি দিব লাগিব আর তারপর হয় গল মোৰ যিটো ষ্টাইল আছিলে বা যিটো জি আছিলে বা মোবাইলটোৰ যদি মই বিচাৰোঁ যে মোবাইলটোৰ মই এই ভিতৰৰ এই কাগজখন উলিয়াই দিম তেন্তে মই উলিয়াব পাৰোঁ আৰু যদি মই ভাবোঁ যে নুলিয়ালে হ'ব তেন্তে মই নুলিয়ালোঁ নুলিয়াটো মই ৰাখিব পাৰোঁ চ' ফ্ৰেণ্ডছ মোবাইলটোৰ ভিতৰত কিবা কিবি লাগি আছিলে যেন পাইছোঁ কিবা কিবি অলপ অলপ স্পট দেখা পাইছোঁ যিটো গ্লাছ হয় সম্পূৰ্ণখিনি আহে চ' মুচি মেলি ভালকৈ লগাব লাগিব চ' ফ্ৰেণ্ডছ আপোনালোকক মই ছেকেণ্ড বস্তুটো দেখালোঁ যে মোবাইলটোৰ মোৰ কেনেকুৱা লাগিছে লুকটো এতিয়া চাওঁ এতিয়া লুকটো কেনেকুৱা লাগিছে আপোনালোকক মই নেক্সট আপোনালোকক মই যিবোৰ ভিডিঅ' বনাম সকলোবোৰ এইটো ভিডিঅ'ৰে বনাম বুলি এইটো ভিডিঅ'ৰে নহয় চৰি ফ্ৰেণ্ডছ এইটো মোবাইলেৰে বনাম বুলি ভাবিছোঁ চ' কেনেকুৱা হ'ব আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব এইটো মোবাইলৰে বনাম বুলি ভাবিছোঁ আৰু ভাল লাগিল সপোন আছিল এতিয়া ওৱান প্লাছ আহি পালোঁ আৰু আপোনালোকৰ আশীৰ্বাদ পালে ওপৰলৈকে যাম চ' ফ্ৰেণ্ডছ আশীৰ্বাদ কৰিব ব্লেছিং কৰিব আৰু আপোনালোকৰ সুবিধাৰ্থে এইটো লৈছোঁ মোৰ কাৰণে নহয় মোৰ কাৰণে নহয় আপোনালোক যেন ভাল সুবিধা দিব পাৰোঁ ভাল ভিডিঅ' দিব পাৰোঁ তাৰ কাৰণে এইটো মোবাইল লৈছোঁ চ' ফ্ৰেণ্ডছ যদি ভিডিঅ'টো চাই ভাল পালে আৰু এতিয়ালৈকে যদি লাইক কৰা নাই তেতিয়া এটা লাইক কৰি দিব আৰু কভাৰটো কেনেকুৱা আৰু কভাৰটো যদি সবিশেষ লাগে আপোনালোকক কভাৰটো ক'ত গ'ল এইখন সবিশেষ যদি আপোনালোকক লাগে আপোনালোকে মোক ক'লে হ'ল আপোনালোকক মই সবিশেষ দি দিম এই কভাৰটো যদি আপোনালোকক ভাল লাগিছে আপোনালোকে আপোনালোকৰ যি মোবাইল আছে চব মোবাইলৰ কাৰণে পাই যাব বাৰু আৰু বিশেষকৈ কজলি মোবাইল যোনে যিসকলে লৈছে তেওঁলোকক যদি লাগে তেওঁলোকেও পাই যাব টেনশ্যন কৰিব নালাগে চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে মই ক'লোৱেই লাইক এটা কৰি দিব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছ আজিলৈ আছোঁ গুড বাই